এই ভিডিওটোত আছে দশম মান শ্ৰেণী গণিতৰ অনুকৰণী 8.2 কুৱেশ্যন নম্বৰ 1 or 4। ইয়াতে দিছে চাইন 30 প্লাছ টেন 45 মাইনাছ কছেক 60 ডিভাইডেড বাই চেক 30 প্লাছ কছ 60 প্লাছ কট 45। এতিয়া আমি কি কৰিম, ইয়াৰ মানকেইটা প্ৰথমতে পাতি ল'ম। এতিয়া চোৱা, চাইন 30 ইজ ইকুৱেল টু 1/√2, চোৱা 1/2 প্লাছ টেন 45 ইজ ইকুৱেল টু 1, মাইনাছ চিন আছে গতিকে মাইনাছ দিলোঁ। কছেক 60 কছেক 60 ইকুৱেল কি আছিলে 2/√3 হ'ল। তাৰপিছত চোৱা চেক 30, এতিয়া চেকৰ মানটো কিমান আছিলে 2/√3, প্লাছ চিন আছে গতিকে প্লাছ দিলোঁ। তাৰপিছত চোৱা কছ 60, কছ 60 ইজ ইকুৱেল টু কিমান হয় 1/2 প্লাছ কট 45, আৰু কট 45ৰ মান কিমান হয় 1 হয়। চোৱা, তোমালোকে চাৰ্টখন মনত ৰাখিব লাগিব দেই। এতিয়া চোৱা, ইয়াত আমি কি কৰিম, প্ৰথমতে ওপৰতে লসাগু লৈ লওঁ। ইয়াতে চোৱা 2 আছে, 1ৰ তলত 1 এটা আছে বুলি ধৰি লওঁ, 1 আৰু √3। ইয়াৰ লসাগু কিমান হ'ব চোৱা, 2 আৰু 1 আৰু ইফালে √3, গতিকে দুইটা পূৰণ কৰি দিয়া মানে 2√3 হ'ল। এতিয়া চোৱা 2√3য়ে ইয়াক যদি আমি হৰণ কৰোঁ, চোৱা 2টো কাটা যাব, থাকিব কিমান √3, আৰু √3টোৱে 1ক যদি আমি পূৰণ কৰোঁ তেতিয়া কিমান পাম, √3য়ে পাম হ'ল। এতিয়া চোৱা প্লাছ চিন আছে গতিকে প্লাছ দিলোঁ। এতিয়া 1ৰ তলত 1 এটা আছে হয়নে, সেই 1টোৱে যদি 2√3ক আমি হৰণ কৰোঁ কেইবাৰ যাব, এইটো বাৰে যাব হয় ন, যিকোনো সংখ্যাৰে যদি মানে 1ৰ লগত আমি হৰণ কৰোঁ আমি কি সেই সংখ্যাটোৱে পাওঁ হয় নাই। ঠিক তেনেদৰে 1ৰে যদি এইটোক আমি হৰণ কৰোঁ কিমান পাম, 2√3। আকৌ এই 2√3টোৱে আকৌ 1ক কি কৰিব লাগিব, পূৰণ কৰিব লাগিব, পূৰণ কৰিলে কেইবাৰ পাম আমি সেই সংখ্যাটোৱে পাম হ'ল। মাইনাছ চিন আছে গতিকে মাইনাছ দিয়া। এতিয়া চোৱা, ইয়াৰ তলত √3 এটা আছে হয়নে, আৰু ইয়াত কি আছে 2√3, এতিয়া আমি যদি হৰণ কৰোঁ তেতিয়া √3√3 কাটা যাব, থাকিব কিমান 2টো, আকৌ 2ৰে এই 2টোক আমি কি কৰিব লাগিব, পূৰণ কৰিব লাগিব, পূৰণ কৰিলে কিমান হ'ব, 2 × 4 হ'ল। এইটো আমাৰ ওপৰৰ লাইনটো ওলাই গৈছে। এতিয়া আমি কি কৰিম, তলৰটো চাম। তলত এতিয়া চোৱা, ইয়াৰ √3 আছে, 2 আছে, আৰু ইয়াৰ তলত একো নাই মানে 1 এটা আছে হ'ল। ইয়াৰ লসাগু কিমান হ'ব, একেই হ'ব চোৱা 2√3 হ'ল। ওপৰত কিমান হ'ব চোৱা, √3য়ে এইটোক পূৰণ কৰিলে কেইবাৰ, চোৱা √3য়ে এই 2√3টোক যদি হৰণ কৰোঁ, √3√3 কাটা যাব, থাকিব কিমান 2, মানে আকৌ 2ৰে 4 হৰণ কৰিলে, পূৰণ কৰিলে আমি কিমান পাম, 2 × 4 হ'ল। প্লাছ চিন আছে গতিকে প্লাছ দিলোঁ। তাৰপিছত চোৱা, তলত 2 আছে, 2ৰে আমি 2√3টোক হৰণ কৰিব লাগিব, কেইবাৰ যাব চোৱা, 2টো কাটা যাব, থাকিব কিমান √3, আৰু √3টোৱে 1ক পূৰণ কৰিলে আমি কিমান পাম, √3য়ে পাম হ'ল। প্লাছ চিন আছে প্লাছ দিয়া। এতিয়া 1ৰ তলত 1 আছে ন, 1ৰে √3 হৰণ কৰিলে কেইবাৰ যাব, 2√3বাৰে যাব, আৰু 2√3য়ে 1ক পূৰণ কৰিলে আমি কিমান পাম, 2√3য়ে পাম। তোমালোকে লসাগু উলিয়াব চাগে জানা সকলোৱে, যদি নাজানা এবাৰ ভালদৰে চাই ল'বা। এতিয়া চোৱা, ইয়াতো 2√3 আছে, ইয়াতো 2√3 আছে, গতিকে এই দুটা কি হ'ব, কটাকটি যাব, ঠিক আছে। এতিয়া চোৱা আমি কি কি পালোঁ, ওপৰত পালোঁ √3 প্লাছ 2√3 মাইনাছ 4 ডিভাইডেড বাই 4 প্লাছ √3 প্লাছ 2√3, এইখিনিয়ে বুজি পাইছা। এতিয়া চোৱা, আমাৰ সেই আগৰ আমি কুৱেশ্যন নম্বৰ 3 যে কৰিছিলোঁ, কি হয় তলত মানে আমাৰ √ ওলাই গ'ল, আৰু যেতিয়া এনেকৈ সংখ্যা ওলায় তেতিয়া আমি কি কৰিব লাগে, যে চেঞ্জ মানে চিনটো চেঞ্জ কৰি পেলাই আকৌ পাতি দিব লাগে মানে হয়। এতিয়া চোৱা, ইয়াত আমাৰ কিমান ওলায়, ইয়াত √3 আছে আৰু চোৱা মানে √3 ইয়াত 2টা আছে, ইয়াত 1টা আছে, গতিকে কেইটা √3 হ'ল চোৱা, 3টা√3 হ'ল হ'ল। মাইনাছ 4 আছে গতিকে মাইনাছ 4 পাতিলোঁ। ইয়াতো চোৱা, 2টা√3 আছে, ইয়াত 1টা আছে, গতিকে কেইটা হ'ব, 3টা হ'ব, মানে 3√3, আৰু 4টো প্লাছত আছে গতিকে প্লাছ কৰি দিয়া। এইখিনিলে বুজিছা? এতিয়া আমি কি কৰিম চোৱা, যিহেতু মাইনাছত √3 ওলাই গ'ল, গতিকে আমি পূৰণ দি পেলাই কি কৰিম, চিনটো চেঞ্জ কৰি পেলাই তলে ওপৰে পূৰণ কৰি দিম, বুজি পাইছানে। তলত কিমান আছে, 3√3 প্লাছ 4 আছে ন, মানে চিনটো চেঞ্জ কৰিবা, প্লাছটো কি হৈ যাব, মাইনাছ হৈ যাব, আকৌ তেনেকৈ 2√3 − 4 হ'ল। এতিয়া চোৱা, ইয়াত 3√3 − 4 3√3 − 4 মানে এইটো আমাৰ কোনটো ফৰ্মুলাত আছে চোৱা, a − b × a − b হয়, এইটো ফৰ্মুলাত আছে। আকৌ ইয়াত চোৱা, 3√3 3√3 + 4 আৰু 2 − 4 আছে, মানে এইটো আমাৰ কি ফৰ্মুলাত আছে চোৱা, a + b × a − b চোৱা, এই দুটা ফৰ্মুলা ইয়াতে মিলি আছে হয়নে, গতিকে আমি চোৱা এতিয়া কি পাতিম,
ए माइनास बी इन्टु ए माइनास बी इज इक्वल टू आमी कि बुली पातिबो पारो ए माइनास बी होल स्क्वायर होल आको सो ए प्लस बी इन्टु ए माइनास बी इज इक्वल टू आमी कि बुली पातु ए स्क्वायर माइनास बी स्क्वायर एतु आमार फर्मुला है ना इदिया सो हे मते मान किटा पाति दिया ए माइनास बी होल स्क्वायर इदिया सो इयाते ए बुझाबो 3√3 माइनास बी होने बी माने 4 আছে होल स्क्वायर हबो হল আকো তলৰ লাইনটো আমাৰ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ ফৰ্মুলাত আছে গতিকে এ মান হ'ব 3√3 স্কোৱাৰ আকো মাইনাছ কিমান আছে চোৱা বি বি মানে 4 হয় নাই 4 স্কোৱাৰ হল এতিয়া চোৱা এইকেইটা এইটো এ মাইনাছ বি হোল স্কোৱাৰ ফৰ্মুলাত আছে এতিয়া চোৱা এ মাইনাছ বি হোল স্কোৱাৰ ফৰ্মুলাটো কি আছিলে এ স্কোৱাৰ মাইনাছ 2ab প্লাছ বি স্কোৱাৰ হয়নে এই ফৰ্মুলাটোত আমি কি কৰিম মান পাতিম इतना चुना ए स्क्वायर माने कि हम ए टू है ना 3√3 स्क्वायर माइनास 2ab ए मान आज 3√3 आको बी मान आज कि 4 हम प्लास वि स्क्वायर माने 4 स्क्वायर इतना चुना यू आम 3√3 स्क्वायर आज और माइनास 4 स्क्वायर यू आम उलिया पारिम चुना 3 जो स्क्वायर करूँ कि पा 3 × 3 = 9 है ना आको √3 इन्टू √3 कर ले कि पा 3 पा हल माइनास 4 स्क्वायर माने कि हम 4 × 4 = 16 इतना चुना इतना 3√3 स्क्वायर कर ले कि पाई चुना आगर निचिना 9 × 3 माने 3 स्क्वायर करोते 9 पालू और √3 स्क्वायर कर ले कि पालू 3 पालू हल माइनास चीन आज माइनास जाए इतना चुना रुटर बाहर जीकटा संख्या आज गोटेक पूरण कर इतना कि 2 × 3 = 4 चुना 4 × 3 = 12 12 × 2 कि 24 माने −24 √3 तो आसे न गतिके √3 तो पाती दिया प्लस इन आसे प्लस दिलो 4 ओक स्क्वायर करले किमान पाबा 16 होल इटा सोन तलो 9 × 3 = 27 −16 इटा सो ऊपर किमान हो 27 प्लस 16 −24 √3 होल आरो 27 टका जमा 16 टका धार माइनास करले किमान पाम आमी 11 पाम बुझि पालाने আকো নেক্সট চোৱা 27 টকা জমা আৰু 16 টকা জমা গতিকে টোটেল জমা কিমান হ'ব 43 হয়নে −24√3 আছে ডিভাইডেড বাই কিমান আছে চোৱা 11 বুজি পাইছানে এইটোৱে হ'ব আমাৰ আনচাৰ আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ